হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি আনবক্সিং কৰিম ভিভো ওয়াই 12S। আগত আনবক্সিং কৰিছোঁ ভিভো ওয়াই 20G, আৰু আজি আনবক্সিং কৰিম এইটো ভিভো ফালৰ পৰা আহিছে ওয়াই 12S। এইটো ভেৰিয়েণ্ট আপোনাৰ 32GB, 3GB এণ্ড 32GB, আৰু বেক চাইডৰখিনি দেখাইছোঁ মই। ইয়াতে আছে 5000mAh বেটেৰী আৰু চাইড মাউণ্টেইন ফিংগাৰপ্ৰিণ্ট, আৰু MRP আছে ইয়াৰ 13,990 rupees। বাকি বক্সটো আমি আনবক্স কৰোঁ, সকলো কি কি আছে ইয়াত চাওঁ। বক্সটো চাইডত ৰাখোঁ। এতিয়া কেছ এটা আছে আৰু এইটো ইউজাৰ মেনুৱেল, আৰু এতিয়া চিম ইজেক্টৰ পিন, এখন ইউজাৰ গাইড, এখন আমি চাইডত ৰাখিম। কেছ দিছে, এইটো ৰাবাৰৰ হয়, ঠিকেই আছে, ইমান বহুত ভালো নহয় বেয়াও নহয়, মোৰ হিচাপত ঠিকেই আছে। বাকী ইয়াতে বিশেষ একো তেনেকৈ দিয়া নাই, এইটো আৰু মোবাইল ব্লু কালাৰত, মোবাইলটো আমি এতিয়া চাইডত ৰাখিম। আৰু কি কি আছে বক্সৰ ভিতৰত চাওঁ, এইটো IMEI নাম্বাৰকেইটা। নেক্সট আপোনাৰ চাৰ্জাৰ দিছে, নৰ্মেল চাৰ্জাৰ 5V 2A USB, নৰ্মেল USB দিছে, USB টাইপ চি দিয়া নাই, নৰ্মেল USB দিছে। এডাল ডাটা কেৱল, আৰু ইয়াতে বিশেষ তেনেকুৱা একো দিয়া নাই, এইটো খালী বক্স একো নাই। আৰু ঠিক আছে, আমি এতিয়া বৰ্তমান ফোনটো চাওঁ। দুটা কেমেৰা আছে, কিন্তু দেখাত এনেকুৱা লাগে তিনিটা কেমেৰা দিয়া যেন লাগে, কিন্তু তিনিটা কেমেৰা নাই, দুটা কেমেৰা আছে। 13MP 2MP, এইটো যিটো দিয়া আছে আৰু মেগা মানে কেমেৰা নহয়, এইটো নৰ্মেল এনেই ডিজাইন দিছে। তাৰ যদি আঁতৰৰ পৰা দেখাত তিনিটা কেমেৰা যেন লাগে, এইটো ফ্লাক্স, ভিভো বেণ্ডিক, আৰু এটা চাইড ফিংগাৰপ্ৰিণ্ট দিছে, আৰু ভলিউম আপ ভলিউম মাইনাছ, এইটো 4MP দিছে, হোম কেমেৰা দিছে। ইয়াতে আপোনাৰ 8MP হয়, আপোনাৰ চাইডত বিশেষ এনেকুৱা একো দিয়া নাই, এইটো আপোনাৰ চিম ট্ৰেকেইটা ইয়াতে আছে, আপুনি ডাবল ট্ৰিপল শ্লট ইউজ কৰিব পাৰিব, দুটা চিম, মাইক্ৰ এছ ডি কাৰ্ড। লগত আমি তললৈ আহিলে দেখা পাওঁ, এইটো আপোনাৰ ইউ এছ বি পইণ্ট আছে, যিটো চাৰ্জৰ কাৰণে ইউজ কৰা যায়। এইটো স্পীকাৰ দিছে আৰু ইয়াতে হেডফোন পইণ্টটো ৰাখিছে। আমি ফোনটো অন কৰোঁ, কেনেধৰণৰ ফিচাৰ্ছ আছে, কি কি আছে ভিতৰত, আমি অন কৰি পেলাই বৰ্তমান চাম। ফোনটো অন কৰিছোঁ, বাকী ফিচাৰ্ছ কি কি আছে মই আপোনাক জনাই গৈ আছোঁ। যদি আপোনালোকৰ ভিডিঅ' চাই ভাল লাগিছে, কমেণ্ট কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে আপোনালোকক কি মোবাইলৰ আনবক্সিং ভিডিঅ' লাগে মোক কমেণ্ট কৰি আপোনালোকে জনাব। আৰু প্লাছ যদি আপোনালোকৰ কিবা ফোনৰ ৰিকুৱাৰমেণ্ট আছে, ফ্ৰী হোম ডেলিভাৰী এভেইলেবল আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, ডেছক্ৰিপশ্যনত লিংক থাকিব, সেই অনুযায়ী আপোনালোকৰ ডেলিভাৰী হৈ যাব। ঠিক আছে, ফোনটো ছেটআপ কৰি লওঁ। ডিছপ্লে চাইজ আছে এইচ ডি প্লাছ ডিছপ্লে, যাৰ 6.51 inch হয়, আৰু বেটেৰীটো মই অলৰেডি আপোনালোকক কৈছোঁ 5MP হয়, স্নেপড্ৰেগন 413 প্ৰচেছৰ ইয়াতে ইউজ কৰা হৈছে, আৰু কালাৰটো আপোনালোকে দেখা পাইছে ব্লু কালাৰৰ হয়। বাকী ক্লাছিফিকেশ্যন আৰু কি কি আছে চাওঁ। ছেটিংছত যদি আমি চাব যাওঁ, এবাউট ফোনত যদি আমি চাব খোজোঁ, এইটো ভেৰিয়েণ্ট 3GB 32GB হয়, ষ্টৰেজ ইয়াতে গোটেইখিনি লিখা আছে, মই দেখাইছোঁ আপোনালোকক। আৰু এইটো ফোনত আপোনাৰ ফিংগাৰপ্ৰিণ্ট চাইডত আছে, ডিছপ্লেটো নাই বা বেগতো বেগফালেও নাই, চাইডত আছে ফিংগাৰপ্ৰিণ্ট, আপুনি চাইডত ইউজ কৰিব পাৰিব। যদি আমি এবাউট ফোনত চাবলৈ যাওঁ, ইয়াতে ভিভোৰ যিটো মডেল নাম হয়, ভিভোৰ ইয়াতে লিখা আছে ভিভো Y12S, SIM1 দুটা চিম খাই মই অলৰেডি জনাইছোঁ, 3GB ৰেম, 32GB ইণ্টাৰনেল মেমৰি, গোটেইখিনি ইয়াতে লিখা আছে ইনফৰ্মেশ্যনখিনি, ইয়াতে IMEI নাম্বাৰ আছে, গোটেইখিনি ডিটেইলছ আছে। বিশেষ মই আৰু একো নকওঁ, যদি আপোনালোকক এইটো ফোনৰ যিকোনো ফোনৰ অপ' ভিভো ৰিয়েলমি যিকোনো ফোনৰ যদি আপোনালোকক ডেলিভাৰী লাগে, আপোনালোকৰ ৰিকুৱাৰমেণ্ট হয় মোক কণ্টেক্ট কৰি ল'ব পাৰিব। অনলাইন ৱেবছাইটো আছে, ডেছক্ৰিপশ্যনত মই ৱেবছাইট ইউজ কৰিছোঁ, ৱেবছাইটত কৰিব পাৰিব অৰ্ডাৰ, আৰু প্লাছ কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰ দি পেলাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। কেনে লাগিলে ভিডিঅ'টো জনাব, ফাৰ্ষ্ট টাইম বনাইছোঁ, বিশেষ ইমান ক'ব জনাও নাই হয়তো।
এইটো কিবা ভিডিও যদি আপোনালোকৰ ৰিকোয়ারমেন্ট থাকে কিন্তু মোবাইল আপোনালোকে আনবক্সিং লাগে দাম কিমান ক্লাসিফিকেশন কিমান মই ব্লগত কমেন্ট কৰি আপোনালোকে জনাব নিশ্চয় মই আপোনালোকক ভিডিও বনাবলে ট্রাই কৰিম আৰু ইয়াৰ লাষ্টত ইয়াৰ এটা দামটো মই কৈ দিছো ইয়াতে এমআরপি আছে 13,990 ৰুপিস কিন্তু ইয়াক আপুনি অফলাইন মার্কেটত যদি আপুনি পারচেজ কৰিব যায় 10,500 টকা আহিব আৰু যদি মোৰ পৰা পারচেজ কৰিব খোজে আপোনালোকে মোক কন্টেক্ট কৰিব পাৰিব আৰু যদি আপোনালোকে চাব খোজে কেমেৰা ৰিভিউ কি কেমেৰা কি আছে ফোনটো ভিডিঅ' ৰিভিউ যদি আপোনালোকে চাবলৈ খোজে মোক কমেণ্ট কৰি জনাব মই সকলো ফোনৰ ৰিভিউ গোটেইবিলাক বনাই যাম কেমেৰা কি কি আছে কেনেকুৱা ফেচিলিটি কি কি আছে গোটেইখিনি মই আপোনালোকক ইয়াত বনাই যাম দেখাই যাম আপোনালোকক যদি আপোনালোকে চাবলৈ খোজে কমেণ্ট কৰি জনাব আৰু মোৰ ভৈৰৱ জ্যোতি আনবক্সিং চেনেলটো আপোনালোকে লাইক কৰি দিব আৰু অসমীয়া কুক আনবক্সিং চেনেল খুব কমেই আছে গতিকে আশা কৰোঁ আপোনালোকে মোক ছাপোৰ্ট কৰি যাব আৰু আগলৈ মই এনেকৈ আপোনালোকৰ মাজলৈ ভিডিঅ' দি যাম যদি কিবা ভুল হয় আপোনালোকে মোক কমেণ্টত নিশ্চয় জনাব মোৰ চেনেলটো লাইক কৰিব।